টেক্সিন আসামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। ইতিমধ্যে থাম্বনেইল চাই আপোনালোকে গম পাইছে যে আজি মই এটা আনবক্সিং আপোনালোকৰ বাবে লৈ আহিছোঁ। এইটো এটা ক্ৰোমা, যিটো এটা টাটাৰ প্ৰডাক্ট হয়, ক্ৰোমা পাৱাৰ বেংক 10,000 mAh এটা পাৱাৰ বেংক মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত, আজি আহি পাইছে। গতিকে এই পাৱাৰ বেংকটো আনবক্সিং কৰি মই আজি আপোনালোকক দেখুৱাম। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে পাৱাৰ বেংকটোৰ দাম মাত্ৰ 450 টকা। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু পাৱাৰ বেংকটো কেনেকুৱা চাওঁ। এতিয়া পাৱাৰ বেংকটো এটা ধুনীয়া বক্সত পেকিং হৈ আহিছে, দেখা পাইছে। ইয়াৰ ওপৰত পলিথিন ৰেপো কৰি থোৱা আছে। এতিয়া ওপৰৰ ফালে লিখা আছে ক্ৰোমা পাৱাৰ বেংক 10,000 mAh। তাৰপাছতে ইয়াত এটা ধুনীয়া পিকচাৰ দিয়া আছে, মেড ইন ইণ্ডিয়া, যিটো এটা প্লাছ পইণ্ট আৰু যিটো কাৰণে মই পাৱাৰ বেংকটো প্ৰিফাৰ কৰিলোঁ। এইটো ইণ্ডিয়াত বনোৱা এটা পাৱাৰ বেংক আৰু 6 মান্থছ ৱাৰেণ্টি ইয়াত লিখা আছে। আৰু ওপৰৰ ফালে আপুনি দেখা পাইছে টাটা প্ৰডাক্ট হয়, গতিকে এইটো এটা টাটাই বনোৱা প্ৰডাক্ট ক্ৰোমা। এইটো ছাইডে যদি চাওঁ ক্ৰোমা লিখা আছে, ওপৰ ফালেও ক্ৰোমা লিখা আছে, এইটো ছাইডতো ক্ৰোমা আছে, তলফালে যদি চাওঁ সকলোফালে ক্ৰোমা লিখা আছে। এতিয়া যদি পিছফালে চাওঁ তেনেহ'লে ওপৰত লিখা আছে ক্ৰোমা 10,000 mAh পাৱাৰ বেংক, মডেল নাম্বাৰ ইয়াত দিয়া আছে, বেটেৰী কেপাচিটি 10,000 mAh। ইয়াত দুটা ইনপুট চাৰ্জিং আপুনি পাব, মাইক্ৰ' USB ইনপুট চাৰ্জিঙো আপুনি পাব, টাইপ চি আপুনি চাৰ্জিং পইণ্টটো ইয়াত পাব। গতিকে দুই ধৰণে আপুনি ইয়াক চাৰ্জ কৰিব পাৰিব। তাৰপাছতে আউটপুট দুটা পইণ্ট আপুনি ইয়াত পাব, USB 1 & 2, এটা আপুনি 12W ফাষ্ট চাৰ্জিং পইণ্ট ইয়াত পাব, বেটেৰী টাইপ লিথিয়াম পলিমাৰ বেটেৰী। লগতে ইয়াত মেনুফেকচাৰ্ড বাই লিখা আছে কি কি কোনে কোনে বনাইছে ইয়াক, লগতে ইয়াৰ দামো ইয়াত লিখা আছে 1,000 rupees, কিন্তু ইতিমধ্যে আপোনালোকে জানিব পাৰিছে যে ইয়াৰ দাম মাত্ৰ 450 টকা। আৰু কেতিয়াবা হয়তো দামটো আপ ডাউন হ'ব পাৰে, 500 টকাৰ ভিতৰত আপুনি ইয়াক পাই যাব। তাৰপাছতে ইয়াত গ্ৰছ ৱেইট দিয়া আছে 400 গ্ৰাম, কিন্তু ইয়াৰ নেট ৱেইট হৈছে 340 গ্ৰাম। যেতিয়া পাৱাৰ বেংকটো আপুনি হাতত লৈ থাকিব তাৰ ওজন মাত্ৰ 340 গ্ৰাম, মেড ইন ইণ্ডিয়া। গতিকে এইটোৱে হৈছে পাৱাৰ বেংকটোৰ বক্সটো। এতিয়া আমি বক্সটো অ'পেন কৰি চাওঁ পাৱাৰ বেংকটো কেনেকুৱা। এতিয়া পাৱাৰ বেংকটো আমি উলিয়াই লওঁ, আহক দেখিবলৈ কেনেকুৱা আমি চাওঁ, আপোনালোককো দেখুৱাওঁ। গতিকে পেকেটটোৰ ভিতৰত ধুনীয়া এটা আৰু এটা বক্স আছে, ইয়াৰ ভিতৰত পাৱাৰ বেংকটো আছে। এতিয়া গতিকে এইটো বক্সৰ ভিতৰত আৰু কিবা আছে নেকি চাই লওঁ, একো নাই, গতিকে ইয়াক আমি চাইড কৰি ৰাখিব পাৰোঁ। এতিয়া ইয়াক খুলি চাওঁ ভিতৰত কি কি কণ্টেণ্ট আছে। ইয়াতো এটা চিল আছে। বক্সটো এতিয়া অ'পেন কৰিলে ওপৰত আমি এটা কাৰ্ড দেখা পাইছোঁ, ৱাৰেণ্টি ডিটেইলছ ইয়াত লিখা আছে, এই পইণ্টকেইটা আপুনি পঢ়ি ল'ব। এইখন এখন ইউজাৰ মেনুৱেলো হয়, ইয়াত পাৱাৰ বেংকটোৰ ডিটেইলছ ধুনীয়াকৈ লিখা আছে, আপোনালোকে পঢ়ি ল'ব পাৰিব। তাৰ তলতে পাৱাৰ বেংকটো আছে, এইটো পাৱাৰ বেংকটো সদ্যহতে মই চাইড কৰি লওঁ। আৰু বক্সটো বিশেষ একো হয়তো নাই, কিন্তু ইয়াত এডাল কেবুল আছে, গতিকে এডাল কেবুল এডাল দিছে, চুটি কেবুল এডাল দিছে, এডাল দেখা পাইছে, এডাল হৈছে USB 2 মাইক্ৰ' USB এডাল কেবুল লগত দিছে, যাৰ সহায়ত আপুনি পাৱাৰ বেংকটো চাৰ্জ কৰিব পাৰিব। আপুনি ইচ্ছা কৰিলে টাইপ চি কেবুল ব্যৱহাৰ কৰিব পাৰিব। এতিয়া পাৱাৰ বেংকটো চাই লওঁ, এইটো হৈছে আমাৰ পাৱাৰ বেংকটো 340 গ্ৰাম, 340 গ্ৰাম, যদিও হাতত ল'লে অনুভৱ নহয়, এটা মোবাইল ফোন এটা লৈ থকা নিচিনাই লাগিব। আৰু ইয়াৰ ওপৰতে ধুনীয়া এটা টেক্সাৰ দিছে, দুই পিঠিতে দিছে, টেক্সাৰটো দেখা পাইছে, ধুনীয়া এটা পেটাৰ্ণ আছে। তাৰ একেবাৰে ওপৰফালে এইটো পাৱাৰ বাটন আছে, পাৱাৰ বাটনৰ ছাইডত 4টা সৰু সৰু LED লাইট আছে, অন কৰি দেখুৱাইছোঁ মই আপোনালোকক। এই লাইট দুটা জ্বলিছে, দেখা পাইছে 50% হয়তো চাৰ্জ ইয়াত আছে। তাৰ তলফালে ক্ৰোমা এই টাটা প্ৰডাক্ট লিখা আছে, ছাইডতে একো নাই, এইটো ছাইডতো একো নাই, এইটো ছাইডতো একো নাই। ওপৰফালে আমাৰ 4টা পৰ্ট দিয়া আছে, পৰ্টকেইটাৰ বিষয়ে আলোচনা কৰিম। তাৰ আগতে বেক পিঠিত কি লিখা আছে চাই লওঁ, ইয়াত নোট কিছুমান লিখা আছে, লগতে ইয়াৰ ইনপুট আউটপুটৰ বিষয়ে সঠিকভাৱে ইয়াত দি থোৱা আছে। তো ওপৰফালে যদি চাওঁ ইয়াত আমি 4টা পইণ্ট আমি দেখা পাইছোঁ। প্ৰথমতে এইটো দেখিছোঁ আমি টাইপ চি পৰ্ট, এইটো এটা USB পৰ্ট, আৰু এইটো হৈছে আমাৰ মাইক্ৰ' USB পৰ্ট। গতিকে এই দুটা পৰ্টৰ সহায়ত আপুনি আপোনাৰ এই পাৱাৰ বেংকটোৰ সহায়ত মোবাইল বা যিকোনো ডিভাইচ আপুনি চাৰ্জ কৰিব পাৰিব। লগতে এই পাৱাৰ বেংকটো চাৰ্জ কৰিবৰ কাৰণে আপুনি হয় টাইপ চি ব্যৱহাৰ কৰিব পাৰে, নহ'লে আপুনি মাইক্ৰ' USB ব্যৱহাৰ কৰিব পাৰিব। গতিকে টাইপ চি ব্যৱহাৰ কৰিলে হয়তো অলপ ফাষ্টলি চাৰ্জ হ'ব। গতিকে চাৰ্জিং টাইম 5 আৱাৰ্ছ লিখা আছে, মই প্ৰেক্টিকেলি ইউজ কৰিলে গম পাম ইয়াৰ চাৰ্জিং টাইমটো কিমান হয়। আৰু যিহেতু 10,000 mAh এটা পাৱাৰ বেংক হয়, গতিকে আপোনাৰ যদি মোবাইলৰ বেটেৰী কেপাচিটি যদি 5,000 mAh হয়, গতিকে আপুনি এবাৰটো সম্পূৰ্ণ 100% মোবাইলটো চাৰ্জ কৰিব
পাৰিব তাৰ বাহিৰেও পুনৰ আপুনি হয়তো 50% বা 60% চাৰ্জ কৰিব পাৰিব গতিকে এই পাৱাৰ বেংকটো যদি আপোনালোকৰ ভাল লাগিছে কম দামত যদি 500 টকাৰ ভিতৰত এটা পাৱাৰ বেংক আপুনি ল'ব বিচাৰিছে তেনেহলে নিশ্চয় আপোনালোকে তলৰ ডেসক্রিপশনত ইয়াৰ লিংক দিয়া আছে তাৰ পৰা এই পাৱাৰ বেংকটো কিনিব পাৰিব গতিকে আজি ভিডিওটি ইমানেই যদিহে ভিডিওটি চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্রাইব কৰি ল'ব ধন্যবাদ